মৰমৰ ছাত্ৰ ছাত্ৰীসকল পুনৰ এটি ভিডিঅ'লৈ তোমালোকক স্বাগতম জনাইছোঁ আমি আলোচনা কৰি আছোঁ চতুৰ্থ শ্ৰেণীৰ গণিতৰ চাৰি নম্বৰ পাঠ টকা আৰু পইচা তোমালোকে পৃষ্ঠা নম্বৰ চিয়াল্লিছ উলিয়াই ল'বা পৃষ্ঠা নম্বৰ ফৰ্টি ছিক্স চাৰি ছয় পৃষ্ঠা নম্বৰ চিয়াল্লিছ নম্বৰ উলিয়াই ল'বা ইয়াত কি কৈছে খালী ঠাই পূৰ কৰা আমি এইখিনি খালী ঠাই পূৰ কৰিম ঠিক আছে ইয়াত যে খালী ঠাইবোৰ যে আছে এইখিনি আমি পূৰ কৰিম কিদৰে কৰিম চাবা অঁ এইখিনিতে মই এটা কথা কৈ থৈ কৈ থৈ দিওঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে এইটো পাঠৰ আগৰ ভিডিঅ'বোৰ চোৱা নাই তোমালোকে আজিৰ ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত গৈ তোমালোকে ইয়াত লিংক দিয়া থাকিব লিংকৰ জৰিয়তে তোমালোকে এইটো পাঠৰ আগৰ ভিডিঅ'বোৰ চাব পাৰিবা ঠিক আছে তেতিয়া তোমালোকে আজিৰ ভিডিঅ'টো বুজি পোৱাত সহজ হ'ব গতিকে ব'লা আমি আজি ইয়াৰ পৰা আলোচনা কৰোঁ খালী ঠাই পূৰ পৰা ইয়াত কি কৈছে এশ বিছ দশমিক তিনি শূন্য টকা তাৰমানে এশ বিছ টকা ত্ৰিছ পইচা চাবা দশমিকৰ বাৰফালে এইখিনিক টকা বুলি কৈছে এশ বিছ আৰু দশমিকৰ সফালে তিনি শূন্য এখিনিক পইচা বুলি কৈছে এশ বিছ টকা ত্ৰিছ পইচা ঠিক তেনেদৰে এইটো কি হ'ব চাবা ত্ৰিশ দশমিক পাঁচ শূন্য টকা দশমিকৰ বা ফালে এইখিনি কি হ'ব টকা হ'ব তাৰমানে ত্ৰিশ টকা আৰু পঞ্চাছ পইচা ইয়াত লিখিবা পঞ্চাছ ঠিক আছে এইটো কি হ'ব চল্লিছ দশমিক শূন্য পাঁচ টকা ইয়াত পাঁচ পইচাটো লিখি থোৱাই আছে অঁ ইয়াত চল্লিছ টকা এইটো কৰি দিয়া আছে হয়নে চল্লিছ টকা পাঁচ পইচা ইয়াত লিখা আছে এইটো কি হ'ব শূন্য দশমিক পাঁচ শূন্য টকা গতিকে আমি এইটো কি হ'ব শূন্য টকা পঞ্চাছ পইচা ইয়াত কি হ'ব শূন্যই হ'ব শূন্য টকা পঞ্চাছ পইচা এইটো কি হ'ব শূন্য দশমিক দুই পাঁচ টকা গতিকে এইটো কি হ'ব শূন্য টকা পঁচিছ পইচা ব'লা এইখিনি ইয়াত লিখা আছে দুইশ বিছ টকা পয়সত্তৰ পইচা ইয়াত আমি ইয়াতো টকালৈ পৰিৱৰ্তন কৰিছে তোমালোকক এটা কথা মই কৈ থৈ দিছো চাবা ইয়াত দশমিক আছে আৰু অকল টকা আছিলে হয়নে ইয়াৰ মানে এশ অকল টকা আছিলে ইয়াত পইচা লিখা নাই অকল টকা লিখা আছে কিন্তু এতিয়া এইটো ভাঙি লিখিছে এশ বিছ টকা ত্ৰিছ পইচা কিন্তু এইবাৰ ইয়াতে অকল টকাত প্ৰকাশ কৰিছে চা চাবা প্ৰত্যেকটোতে টকা আছে গতিকে টকাত প্ৰকাশ কৰিছে গতিকে বলাচোন এইটো কৰি দিয়া আছে আমি বাকীকেইটা কৰি ল'ম এশ বিছ টকা পঞ্চাছ পইচা গতিকে তোমালোকে এইটো লিখিবা এশ বিশ দশমিক পাঁচ শূন্য মই তোমালোকক কৈছিলোঁ যে দশমিকৰ বাওফালে টকা বুজাব আৰু সফালে পইচা বুজাব গতিকে এইপিনে গতিকে বিছ টকা পয়সত্তৰ পইচা গতিকে দশমিকৰ আমি বাওঁফালে কি লিখিম বিছ টকা তাৰমানে বিছ দশমিক আৰু পয়সত্তৰ সাত পাঁচ দশমিকৰ সফালেখিনি পইচা বুজাব তাৰমানে পঁয়সত্তৰ পইচা এইটোকে লিখিব পাৰোঁ পাঁচ দশমিক দুই পাঁচ পাঁচ দশমিক দুই পাঁচ টকা এইটো কি লিখিব পাৰোঁ দুই দশমিক চাৰি শূন্য টকা ঠিক আছে আশা কৰিছোঁ তোমালোকে বুজি পাইছা এতিয়া বোলা টকাক পইচালৈ পৰিৱৰ্তন কৰোঁ আহা তিনি দশমিক দুই পাঁচ টকাক পইচালৈ পৰিৱৰ্তন কৰা আমি ইয়াত যে টকা আছিলে ধৰা তুমি এইটো চল্লিছ দশমিক শূন্য পাঁচ টকা ইয়াত ভাঙি ইয়াত এনেকুৱা এনেকৈ মানে ভাঙি লিখিছে চল্লিছ টকা লিখিছে আৰু পাঁচ পইচা লিখিছে হয়নে এনেকৈ ভাঙি লিখিছে তাৰমানে চল্লিছ টকা আৰু পাঁচ পইচা ঠিক তেনেদৰে এইটো কেনেকৈ লিখিছে তিনি দশমিক দুই পাঁচ টকা মানে তিনি টকা আৰু দশমিকৰ বা ফালে এইটো টকা আৰু সফালে এইখিনি পইচা বুজায় গতিকে তিনি টকা আৰু পঁচিছ পইচা ঠিক আছে এতিয়া আমি জানো আমি যোৱাটো ভিডিঅ'টো আলোচনা কৰিছিলোঁ এশ টকা মানে এশ পইচা গতিকে তিনি দশমিক দুই পাঁচ টকা সমান এক টকাত যদি এশ পইচা হয় তিনি দশমিক দুই পাঁচ টকাত কিমান হ'ব তিনি পুৰণ এশ পইচা যোগ পঁচিছ পইচা তাৰমানে তিনিশ পইচা যোগ পঁচিছ পইচা তাৰমানে তিনিশ পঁচিছ পইচা গতিকে তিনি দশমিক দুই পাঁচ টকা মানে কিমান পালে তিনিশ পঁচিছ পইচা পইচাত ভাঙি নিলে ছাত্ৰ ছাত্ৰীসকল আমি গতিকে তোমালোকে এইখিনি কিতাপত কৰি দিয়া আছে কিন্তু আমি যেতিয়া সি পিঠিত থকা অংকবিলাক আমি যেতিয়া নিজে কৰিম তেতিয়া আমি ভালদৰে বুজি পাম হয়নে গতিকে আমি পৰৱৰ্তী ভিডিঅ'ত আমি পৃষ্ঠা নম্বৰ সাতচল্লিছৰ পৰা আমি ইয়াৰ পৰা আলোচনা কৰিম যেতিয়া আমি এইবোৰ নিজে কৰিম তেতিয়া আমি ভালদৰে বুজি পাম ঠিক আছে গতিকে তোমালোকে চেনেলটো চাই থাকিবা এতিয়া ভিডিঅ'টো ইমানতে সামৰিছোঁ পৰৱৰ্তী ভিডিঅ'ত আমি ইয়াতে আমি তোমালোকক লগ পাম ঠিক আছে